গুড মর্নিং বন্ধু বান্ধবী সকল, আশা করি সকলে ভাল আছা। তো বন্ধু সকল, মই কালি মই ভিডিও আপলোড কৰিব পৰা নাই, খুবই দুঃখিত বন্ধু সকল। তো বন্ধু সকল, আজি মই আপোনালোকৰ ওচৰত মই আৰু কেইটামান কোৱেশ্যন লৈ আনিছোঁ বন্ধু সকল। খুবই মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয় বন্ধু সকল, একদম ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন। তো বন্ধু সকল প্লিজ, মোৰ কোৱেশ্যনবিলাক মানে আপোনালোকে মানে মন দি শুনিবা, কাৰণ কোৱেশ্যনবিলাক একেবাৰে ইম্পৰ্টেণ্ট হয়। তো বন্ধুসকল, ইয়াত নৰেন্দ্ৰ মোদীৰ মানে কি পদত নিযুক্ত আৰু আমাৰ মানে ভাৰতৰ প্ৰধানমন্ত্ৰী আমাৰ হয় মানে আৰু আমাৰ নৰেন্দ্ৰ মোদীৰ মানে আচল নাম কি, আপোনালোকে এই ভিডিঅ'টোৰ বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিবা। তো বন্ধুসকল প্লিজ প্লিজ মোৰ ভিডিঅ'টো স্কিপ নকৰা, প্লিজ মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাবা। আৰু যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু পাছত থকা বেলটো বজাই দিয়ক, যাতে মই নতুনকৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিবা। তো বন্ধুসকল, আপোনালোকে নিশ্চয় দেখি পাইছে ইয়াত মই কেইটামান কোৱেশ্যন লৈ আনিছোঁ। এই কোৱেশ্যনবিলাক একেবাৰে ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। তো বন্ধুসকল, মই এতিয়া ভিডিঅ' আৰম্ভ কৰক, বেছি দেৰি নকৰক, আজি মই শ্বৰ্টকাটেই বনাম। তো বন্ধুসকল, পাৰিলে আপোনালোকে কোৱেশ্যনবিলাক নোট কৰি ল'বা, মানে একেবাৰে ভেৰি মষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। তো বন্ধুসকল, ইয়াত এক নম্বৰ কোৱেশ্যনটো হ'ল, এক নম্বৰ কোৱেশ্যনটো হ'ল, ভাৰতৰ সংবিধানৰ লক্ষ্য কি? তো বন্ধুসকল, ভাৰতৰ সংবিধানৰ লক্ষ্য কি? ভাৰতৰ সংবিধানৰ লক্ষ্য হ'ল যে ভাৰতক এক কল্যাণকামী গণতান্ত্ৰিক ৰাষ্ট্ৰ প্ৰতিষ্ঠা কৰা হয়। আমাৰ ভাৰতবৰ্ষক কি ৰাষ্ট্ৰ হিচাপে মানে গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে পৰিগণিত কৰা হয় বা প্ৰতিষ্ঠা কৰা হয়। আমাৰ ভাৰতবৰ্ষ হৈছে মানে এটা স্বাধীন দেশ, তাই না? আৰু যেতিয়া গণতান্ত্ৰিক ৰাষ্ট্ৰ হৈছিল আমাৰ ভাৰতবৰ্ষ, তেতিয়াৰ পৰা মানে নিস্বাধীন হৈ সকলে তাত বসবাস কৰি থাকে। তো তাৰপিছত বন্ধুসকল, দুই নম্বৰ কোৱেশ্যন লৈ যাওঁ। ভাৰতত নিৰ্মাণ কৰা প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি? ফাৰ্ষ্ট পোনপ্ৰথমে ভাৰতত মানে উপগ্ৰহটো যেতিয়া মানে সৃষ্টি কৰিছিল বা নিৰ্মাণ কৰিছিল, আৰু এই উপগ্ৰহটোৰ নাম কি আছিল? আৰু এই উপগ্ৰহটোৰ নাম হৈছে আৰ্যভট্ট। আৰু ই কিমান চনত নিৰ্মাণ কৰা হৈছিল? 1974 চনত। ভেৰি মষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয় বন্ধুসকল, ভেৰি মষ্ট ইম্পৰ্টেণ্ট। তাৰপিছত দুই নম্বৰ কোৱেশ্যনটো হ'ল পৰিকল্পনা আয়োগ কেতিয়া গঠন কৰা হয়? তো বন্ধুসকল, এই কোৱেশ্যনটো প্ৰায় সকলোৱে জানা যে আমাৰ ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগ কেতিয়া গঠন কৰা হয়। বন্ধুসকল সকলোৱে জানা পৰাই। তো বন্ধুসকল, ইয়াত আনচাৰটা আছে 1950 চনত আমাৰ ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগ গঠন কৰা হয়। তাৰপিছত বন্ধুসকল, দুই নম্বৰ কোৱেশ্যন মানে আমাৰ ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগৰ মানে প্ৰথম অধ্যক্ষজন কোন আছিল, আৰু এই ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগ কোনে গঠন কৰিছিল, হয় নহয়, কোনে গঠন কৰিছিল? এইটো আমাৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ, এই প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে এই পৰিকল্পনা আয়োগটো প্ৰথমতে মানে এ গঠন কৰিছিল, আৰু এৰ অধ্যক্ষ হৈছে আমাৰ জৱাহৰলাল নেহৰু। তাৰপিছত কোৱেশ্যনটো হ'ল মানে 4 নম্বৰ কোৱেশ্যনটো হ'ল, চৰি, কিমানটা হ'ল, 5 নম্বৰ কোৱেশ্যনটো হ'ল যে পৰিকল্পনা আয়োগ ভংগ কৰি আয়োগ গঠন কৰা হৈছিল, মানে পৰিকল্পনা আয়োগ যিটো আছিল এই আইনক বা এই মানে আয়োগক ভংগ কৰি কি আয়োগ গঠন কৰা হৈছিল, আৰু এই আয়োগটো কোনে গঠন কৰিছিল? তো পৰিকল্পনা আয়োগ ভংগ কৰি কি আয়োগ গঠন কৰা হৈছিল? নীতি আয়োগ। এই নীতি আয়োগটো কোনে গঠন কৰিছিল? আমাৰ প্ৰধানমন্ত্ৰী আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, এওঁৱে এই আইনটো ভংগ কৰিছিল বা এই পৰিকল্পনা আয়োগটো ভংগ কৰিছিল, আৰু ভংগ কৰি এই আয়োগৰ নতুন নামটো হৈছে নীতি আয়োগ। ভেৰি মষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয় বন্ধুসকল, ভেৰি মষ্ট ইম্পৰ্টেণ্ট। তাৰপিছত এই নীতি আয়োগৰ বৰ্তমান অধ্যক্ষ কোন? এই নীতি আয়োগটো যিজনে মানে
আৰম্ভ কৰিছে বা যিজনে নিৰ্মাণ কৰিছে বা যিজনে গঠন কৰিছে এই নীতি আয়োগৰ অধ্যক্ষণ এই নীতি আয়োগৰ অধ্যক্ষ হৈছে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া তাৰপিছত নৰেন্দ্ৰ মোদীৰ সম্পূৰ্ণ নাম কি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সম্পূৰ্ণ নামটো হৈছে নৰেন্দ্ৰ ভালকৈ শুনিবা নৰেন্দ্ৰ দামোদৰ দাস মোদী মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন নৰেন্দ্ৰ মোদী ডাঙৰীয়া এই চৰি নৰেন্দ্ৰ মোদী দামোদৰ মোদী নৰেন্দ্ৰ দামোদৰ দাস মোদী এইটো হৈছে সম্পূৰ্ণ নাম আৰু নেক্সট কুৱেশ্যনটো হ'ল বন্ধুসকল সাহিত্য একাডেমি পতাকার উদ্দেশ্য কি সাহিত্য একাডেমি পতাকার উদ্দেশ্যটো হৈছে যে ভারতীয় সাহিত্য সমূহর উত্তরোত্তর বিকাশর বাবে ভারতীয় সাহিত্য সমূহর উত্তরোত্তর বিকাশর বাবে তারপিছত নেক্সট কোশ্চেনটো হল যে সাহিত্য একাডেমি কিমান চনত গঠন করা হয়েছিল বা কিমান চনত আরম্ভ করা হয়েছিল সাহিত্য একাডেমিটো 1954 চনত আরম্ভ করা হয়েছিল বন্ধুসকল 1954 চনত তারপিছত সাহিত্যত কোনে প্রথমবারের বাবে নোবেল বটা লাভ করেছিল ভেরি মস্ট ইম্পর্টেন্ট কোশ্চেন বন্ধুসকল ভেরি মস্ট ভেরি ভেরি মস্ট ইম্পর্টেন্ট কোশ্চেন এইটো হয় এইটো ভেরি ভেরি মস্ট ইম্পর্টেন্ট কোশ্চেন তো বন্ধুসকল গতিকে এই কোশ্চেনটো আপনার সকলে মনত রাখিবা যে সাহিত্যত কোনে প্রথমবারের বাবে নোবেল বটা লাভ করেছিল রবীন্দ্রনাথ ঠাকুর আর এই এই নোবেল বটাটো কেতিয়া লাভ করেছিল বা কিমান চনত লাভ করেছিল আর কোনে লাভ করেছিল 1913 চনত 1913 চনত এই নোবেল বটাটো রবীন্দ্রনাথ ঠাকুরে লাভ করেছিল তারপিছত রবীন্দ্রনাথ ঠাকুরর কোনখন গ্রহণের বাবে নোবেল বটা পাইছিল মানে এই যে নোবেল বটাটো লাভ করেছে আমার রবীন্দ্রনাথ ঠাকুরে আর এই এই নোবেল বটাটো কি গ্রহণের বাবে নোবেল বটাটো লাভ করেছিল গীতাঞ্জলি ভেরি মস্ট ইম্পর্টেন্ট কোশ্চেন বন্ধুসকল রবীন্দ্রনাথ ঠাকুরে কোনখন গ্রহণের বাবে নোবেল বটা লাভ করেছিল গীতাঞ্জলি বন্ধুসকল রবীন্দ্রনাথ ঠাকুরে কোনখন গ্রহণের বাবে মানে নোবেল বটা লাভ করেছিল গীতাঞ্জলি আনসারটা হচ্ছে গীতাঞ্জলি তারপিছত কিমান চনত নেক্সট কোশ্চেনটা হয়েছে বন্ধুসকল কিমান চনত ইংল্যান্ডত ইস্ট ইন্ডিয়া কোম্পানি গঠিত হয়েছিল কিমান চনত ইংল্যান্ডত ইস্ট ইন্ডিয়া কোম্পানি গঠিত হয়েছিল বন্ধুসকল এই কোশ্চেনটো আমার যেটো আসাম পুলিশত মানে 2015 মানে এবিত এই কোশ্চেনটো আহিছিল ভেরি মস্ট ইম্পর্টেন্ট কোশ্চেন বন্ধুসকল ভেরি মস্ট এবিত মানে ফার্স্ট প্রথমে এই এই কোশ্চেনটো আহিছিল আর এই কোশ্চেনটো 2000 যেটো মানে 14 টেট হয়েছিল এই 14 টেটো তো এই কোশ্চেনটো আহিছিল তো গতিকে গাইজ আমি এই কোশ্চেনটক ভেরি মস্ট ইম্পর্টেন্ট বলে কও এই কোশ্চেনটো আহিব পারা সম্ভাবনা আছে আর এই যে নরেন্দ্র মোদীর সম্পূর্ণ নামটা কি এই কোশ্চেনটো ইম্পর্টেন্ট কোশ্চেন তারপিছত এই যে পরিকল্পনা আয়োগের প্রথম অধ্যক্ষণ এই কোশ্চেনটো ভেরি মস্ট ইম্পর্টেন্ট কোশ্চেন বন্ধুসকল তারপিছত আর এটা এই যে নীতি আয়োগের বর্তমান অধ্যক্ষণ এই কোশ্চেনটো ভেরি মস্ট ইম্পর্টেন্ট কোশ্চেন তারপিছত আর একটা কোশ্চেন আছে যে সাহিত্য একাডেমি কিমান চনত গঠন করা হয়েছিল বন্ধুসকল এই কেইটা ভেরি মস্ট ইম্পর্টেন্ট কোশ্চেন তো বন্ধুসকল আপনাদের যদি মোর ভিডিওটো ভাল লাগে প্লিজ প্লিজ মোর ভিডিওটো লাইক করিবা শেয়ার করিবা আর পারিলে সাবস্ক্রাইব করিবা তো বন্ধুসকল জয় আই অসম